রাজ্যত পুনৰ মৰেল পুলিচিংৰ ঘটনা আৰু এবাৰ এই ঘটনা সংঘটিত হৈছে হোজাই হোজাই ধনিৰাম পথাৰত এই ঘটনা সংঘটিত হৈছে কি গাঁওখনত এই ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাৰ পিছতে যিগৰাকী ভুক্তভোগী যুৱক সেই যুৱক গৰাকীয়ে আত্মহত্যা দৰে পথ বাছি লবলৈ বাধ্য হয় ঘটনাটো এনে ধৰণৰ যে পূব ধনিৰাম গাঁৱত এগৰাকী মহিলাক সাক্ষাৎ কৰিবৰ বাবে আহিছিল এইগৰাকী যুৱক অৰ্থাৎ এই যুৱকগৰাকী আছিল মহিলাগৰাকীৰ আত্মীয় মহিলাগৰাকী বিবাহপাশত আবদ্ধ হৈছিল ছমাহ পূৰ্বে আৰু ছমাহ পূৰ্বে বিবাহপাশত আবদ্ধ হোৱা মহিলাগৰাকীক সাক্ষাৎ কৰিবলৈ আহিছিল তেওঁৰে আত্মীয় ফৰিদুল ইছলাম আৰু ফৰিদুল ইছলামৰ লগত অন্য আত্মীয়ও আহিছিল আৰু তাৰ পিছতে ৰাইজে সেয়া প্ৰত্যক্ষ কৰিছিল প্ৰত্যক্ষ কৰাৰ পিছতে দুয়োগৰাকীকে উত্তম মধ্যম দিছিল উত্তম মধ্যম দি ৰাইজৰ ৰোষত পৰিছিল দুয়োগৰাকী তেওঁলোকক মাৰপিট কৰিছিল প্ৰহাৰ কৰিছিল আনকি ভিডিঅ' কৰিছিল আৰু যিটো এতিয়া সাধাৰণতে দেখিবলৈ পোৱা যায় যে যেতিয়াই মৰেল পুলিচিঙৰ ঘটনা সংঘটিত হয় তেতিয়াই সাধাৰণতে একাংশই সেয়া ভিডিঅ' কৰে মোবাইল ফোনত ৰেকৰ্ড কৰি সেয়া ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি দিয়ে প্ৰায় একেই ঘটনা এওঁলোকৰ লগতো ঘটিল দুয়োগৰাকী যিহেতু যুৱতীগৰাকী ছমাহৰ পূৰ্বেহে বিবাহপাশত আবদ্ধ হৈছিল গতিকে দুয়োগৰাকী এনেধৰণৰ এই মাৰপিট কৰাৰ ভিডিঅ' তেওঁলোকে ৰেকৰ্ড কৰি ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি দিয়ে আৰু যুৱক ফৰিদুল ইছলামে ইয়াতে লজ্জিত হৈ তেওঁ নিশাৰ ভাগত ঘৰলৈ আহি আত্মহত্যাৰ পথ বাছি লয় ঘটনাটো হোজাই গাঁৱৰ কিছুমান উদ্ভণ্ড যুৱকে মাৰপিট কৰি তেওঁক সেই গাঁৱৰ মাতবৰক সমজাই দিয়ে সেই ছোৱালী আৰু ল'ৰাজনক ৰডেৰে আক্ৰমণ কৰে মারপিট করে তেও নিজেও সেই লোরা আর ছোয়ালীক লাট গুসা রটরে আক্রমণ করে করি লোরা আর ছোয়ালীর গার্জেনক খবর দিয়ে গাঁত উপস্থিত হওয়ার পিছনকেও বিভিন্ন ধরনের গালিগালাজ আক্রমণ করে অবদস্ত করে মুক্তিপণ হিসাবত 20,000 টাকা ডিমান্ড করে 10,000 টাকা দিয়ে ইয়ারপরা উদ্ধার করে কচুয়াত লই যায় লোরাজনে নিজের এই মারপিটর ভিডিও ভাইরেল হওয়ার ভয়ত আত্মসম্মানের কারণে লোরাজনে যাকালি চিপ লই নিজ ঘরতে আত্মহত্যা করে বলে গার্জেনে আমাকে অবগত করে ৰাজ্যজুৰি প্ৰায়ে এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে আচলতে ৰাইজে আইন হাতত তুলিলে য'ত নেকি আইন থাকে গতিকে আৰক্ষীৰ ওচৰত যোৱা বা যদিহে তাত কিবা বেয়া কৰ্ম কৰি থকা দেখিছে তেতিয়াহ'লে তেওঁলোকক সতৰ্ক কৰি দিয়া কাৰণ যিহেতু দেখিবলৈ পোৱা গৈছে যদি আমি এই প্ৰসংগটোতে লওঁ তেতিয়াহ'লে দুয়োগৰাকী যুৱক যুৱতী যিহেতু তেওঁলোকৰ বয়স হৈছে গতিকে তেওঁলোক 18 বছৰৰ ঊৰ্ধৰ গতিকে তেনে ক্ষেত্ৰত তেওঁলোকক ধৰি বান্ধি মাৰপিট কৰাতকৈ বা তেওঁলোকৰ যদি কিবা বেয়া দেখিছে বা তেওঁলোকে যদি কিবা বেয়া কামত লিপ্ত হৈছে তেতিয়াহ'লে সেয়া প্ৰত্যক্ষ কৰাৰ পিছত হয় আৰক্ষীক খবৰ দিয়ক নহ'লে তেওঁলোকক সতৰ্ক কৰক বা তেওঁলোকক জনাই দিয়ক যাতে ইয়াৰ পিছত তেওঁলোকক তাত যাতে কোনেও নেদেখে বা যিহেতু তেওঁ অন্য এখন ঘৰৰ বোৱাৰী গতিকে সোনকালে যাতে তেওঁ নিজৰ ঘৰলৈ যায় গতিকে এই কথাবোৰ এটা বুজাবুজিৰ মাজেৰেও চলিব পাৰে বা এটা বুজাবুজিৰ মাজেৰেও সমাধান সূত্ৰ ওলাব পাৰে কিন্তু সেয়া দেখিবলৈ সাধাৰণতে পোৱা নাযায় প্ৰায়ে ৰাজ্যত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা যায় ইয়াত আমি এনেকৈও ক'ব নোৱাৰোঁ যে শিক্ষিত সমাজে এনেকুৱা নকৰে অশিক্ষিত সমাজেহে এনেকুৱা কৰে তেনেকুৱা ধৰণৰ কথাও নহয় এনেকুৱাও ঘটনা সংঘটিত হৈছে য'ত তাত শিক্ষিত বা অশিক্ষিত কোনো কথা নাহে কিন্তু যেতিয়াই এনেকুৱা এটা ঘটনা সংঘটিত হয় প্ৰথমতে 2-4 জনে গৈ মাৰপিট কৰে তাৰপিছত তাতে ৰহণ সানিবৰ বাবে আকৌ 10-15 জন লোক গৈ তাত মাৰপিট কৰা দেখিবলৈ পোৱা যায় আৰু মাৰপিটৰ লগতে কেৱল মাৰপিট গুৰিওৱা লঠুৱা বুলি নহয় আজিকালি এটা ট্ৰেণ্ড হৈছে সেইটো হৈছে মোবাইল কেমেৰাত আবদ্ধ কৰে সকলোখিনি ভিজুৱেল বা দৃশ্য আৰু মোবাইল কেমেৰাত আবদ্ধ কৰি তেওঁলোকে ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি দিয়ে যিটো ঘটনা এতিয়াও এই হোজাই ঘটনাটো সংঘটিত হ'ল ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি দিয়ে সেইটো এটা ট্ৰেণ্ড হৈছে আৰু সেইবাবে যেন একাংশ ৰৈ থাকে যে এনেকুৱা ঘটনা সংঘটিত হ'লে তেওঁলোকে মোবাইল কেমেৰাত সকলোখিনি আবদ্ধ কৰিব তাৰপিছতে তেওঁলোকে ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিব তেওঁলোকে ভিউজ পাব গতিকে তাত তেওঁলোকে দুগৰাকী ব্যক্তিৰ সেই অৱস্থাটো বা তেওঁলোকৰ মান সন্মানৰ কথা কেতিয়াও নাভাবে আৰু যাৰ ফলত এইগৰাকী যুৱকে তেওঁক মাৰপিট কৰাৰ পিছত মাৰপিট কৰাৰ পিছত তেওঁ যেতিয়া ঘৰলৈ উভতি আহে উভতি অহাৰ পিছত তেওঁ নিশাৰ ভাগত আত্মহত্যাৰ পথ বাছি লয় এতিয়া কথা হৈছে আৰক্ষীক খবৰ দিয়া হৈছে গতিকে ইয়াৰ পিছত আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব বা সেই মৰেল পুলিচিঙত যিসকল লোক জড়িত হৈ আছিল তেওঁলোকৰ সৈতে আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়াও দেখিব পৰা যাব বা তাৰ বাবে কিছু অপেক্ষা কৰিব লাগিব হয়তো তেওঁলোকক আটক কৰিব হয়তো কেইদিনমানৰ পিছত তেওঁলোকক মুকলি আকাশৰ তললৈ আহিবলৈ দিয়া হ'ব কিন্তু এগৰাকী যুৱকক মাৰপিট কৰাৰ ফলত এই যুৱকগৰাকীয়ে আত্মহত্যাৰ দৰে পথ বাছি ল'বলগীয়া হ'ল বাধ্য হ'ল